চিটিজেন এমেণ্ডমেণ্ট এক্ট কা সন্দৰ্ভত বিজেপিৰ স্থিতি আগৰপৰা স্পষ্ট। ইতিমধ্যে কালিৰ দিনটোত কলকাতাতো কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে সেয়া স্পষ্ট কৰিছে, কা সমৰ্থন বিজেপিয়ে কৰে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে পশ্চিমবংগত 15 বাৰমান এই কথা কৈছে আৰু অসমত এই কথা মই 50 বাৰমান কৈছোঁ। এই কথা আমাৰ নহয়, কা সন্দৰ্ভত এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। কাৰ বৈধতাক লৈ ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থাকে ধৰি বিভিন্ন দল সংগঠনে উচ্চতম ন্যায়ালয়ত গোচৰ ৰুজু কৰিছে আৰু ক্ষিপ্ৰতাৰে গোচৰ সিদ্ধান্ত দিয়াটো অসমৰ মুখ্যমন্ত্ৰীও বিচাৰে। তেতিয়া কা লাগে নে নালাগে সেই সন্দৰ্ভত সকলোখিনি কথাই স্পষ্ট হ'ব। এইদৰে উল্লেখ কৰে আজিৰ দিনটোত কাৰ ক্ষেত্ৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কালিৰ দিনটোত কলকাতাত সকলো কথা সদৰি কৰাৰ পিছত বিভিন্ন দল সংগঠনে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, সদৌ অসম ছাত্ৰ সন্থাকে ধৰি তাৰপিছতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া। কাৰ বৈধতাক লৈ আঁচুৰ পৰা আৰম্ভ কৰি সকলো দল সংগঠনে উচ্চতম ন্যায়ালয়ত ইতিমধ্যে গোচৰ তৰিছে আৰু ময়ো বিচাৰোঁ যে উচ্চতম ন্যায়ালয়ে অতি ক্ষিপ্ৰতাৰে এই বিষয়ে শুনানি কৰি আমাক এটা সিদ্ধান্ত দিব লাগে। গতিকে মই ভাবোঁ যিহেতু উচ্চতম ন্যায়ালয়ত গোটেই গোচৰটো বিচাৰাধীন হৈ আছে, গতিকে আমি উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ বাবে অপেক্ষা কৰা উচিত। গৃহমন্ত্ৰী ডাঙৰীয়াৰ যিটো পশ্চিমবংগৰ বক্তব্য, সেই বক্তব্যটো আমি সকলোৱে জানো। বিজেপি যে কাৰ সমৰ্থনত আছে সেইটোতো কোনো লুকাই থকা কথা নহয়। গৃহমন্ত্ৰী ডাঙৰীয়াই আজি কোৱা নাই, বহুতবাৰ কৈছে যোৱা 5 বছৰত যে কাক আমি সমৰ্থন কৰোঁ। মই বহুতবাৰ কৈছোঁ, গতিকে বিজেপিৰ যিটো কাৰ ওপৰত আমাৰ সমৰ্থন আছে সেইটোতো সৰ্বজন বিদিত।